নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ ৰাহুল টেন এম ইউটিউব চেনেলটোলৈ তোমালোকৰ যিসকলে এইচ এছ ফাৰ্ষ্ট ইয়েৰৰ ষ্টুডেণ্টছ আছা তোমালোকৰ ফাইনেল এক্সামৰ বাবে আজিৰ এইটো ভিডিঅ'ত মই তোমালোকৰ ফাইনেল এক্সামত কমন পৰাকৈ কেইটামান ইম্পৰ্টেণ্ট বাখ্যা আৰু কবিতাৰ মূলভাৱৰ বিষয়ে ডিছকাছ কৰিম ছ' তোমালোকে ভিডিঅ'টো শেষলৈকে চাবা প্ৰথম বাখ্যাটো হ'ল ফুটুকাৰ তলতে যখিনী ছোৱালী টুক টুক চাপৰি বাই ধনাৰ ছাতে ৰতনী নাই কোনে তাৰ মুখলৈ চাই এই বাখ্যাটো তোমালোকৰ একজামৰ বাবে ভেৰি ভেৰি ইম্পৰ্টেণ্ট ইয়াৰে উত্তৰটো হ'ল উক্ত কবিতা শইকীয়া আমাৰ পাঠ্যপুথি সাহিত্য সৌৰভৰ অন্তৰ্গত ধনবৰ আৰু ৰতনী নামৰ কবিতাটোৰ পৰা তুলি দিয়া হৈছে ৰতনীৰ প্ৰতি ধনবৰৰ মনত উন্নেষ হোৱা গভীৰ প্ৰেমৰ ছবি কবিতাটিৰ মাজেৰে প্ৰকাশিত হৈছে অসমীয়া ৰূপকথাৰ যখিনি ছোৱালীৰ উল্লেখেৰে কবিয়ে পংক্তিটোত এক চহা এক চহা ৰূপদান কৰিছে ৰতনীৰ বিৰহত কাটৰ হৈ পৰা ধনবৰে লুইতৰ পাৰত ৰৈ ৰৈ বিলোপ কৰিছে ৰতনীৰ অবিহনে তাৰ জীৱন বৃদ্ধা যেন অনুভৱ হৈছে ৰতনীকে মনে প্ৰাণে ভাল পোৱাৰ পিছত ৰতনীয়ে দিয়া বুকু ভঙা বেদনা কবিয়ে লোকসংগীতৰ সুৰেৰে কবিতাটোৰ মাজেৰে প্ৰকাশ কৰিছে নম্বৰ টুটো হ'ল অতিথিৰ বায়ুৰ হিয়ৰিলে নোম উচলাইছে গৈ জান কাৰণ নেদেখা আনন্দৰ ঢৌৱে বুঢ়ালে প্ৰাণীৰ প্ৰাণ এই ব্যাখ্যাটো তোমালোকৰ এক্সামৰ বাবে ভেৰি ভেৰি ইম্পৰ্টেণ্ট ইয়াৰ উত্তৰটো হ'ল উপৰোক্ত কবিতা ভাংকী আমাৰ পাঠ্যপুথি সাহিত্য সৌৰভৰ অন্তৰ্গত দেৱকান্ত বৰুৱাৰ ৰচিত লাচিত ফুকন কবিতাটোৰ পৰা তুলি দিয়া হৈছে কবিতা ভাষীত কবিয়ে বৰ্তমান সময়ৰ দেশপ্ৰেমিকসকলৰ কথা কৰ্মক ব্যৱহাৰ কৰিবলৈ ব্যৱহাৰ কৰিছে কবিয়ে আক্ষেপেৰে কৈছে যে বীৰ লাচিতৰ দৰে মহান যোদ্ধা তথা দেশপ্ৰেমিকৰ দেশতে জন্ম লৈছে এছাম ভণ্ড দেশপ্ৰেমিকে তেওঁলোকৰ আহৰি নাই বাহিৰৰ সমাজখনত ঘটা পৰিৱৰ্তনৰ উমান ৰখাৰ তেওঁলোকে কেৱল কানীৰ মূল্য নিৰূপণৰ দৰে কিছু দুচ্চ কামত ব্যস্ত বাহিৰৰ সমাজৰ সৈতে নিজৰ সমাজখনকো আগুৱাই নিয়াৰ বাবে তেওঁলোকে অকণমানো চেষ্টা নকৰে এইচাম দেশপ্ৰেমিকে মাথো জানে আকাশ পাতাল কপোৱা বক্তৃত্ব দিবলৈ আৰু বাঁহৰ কামিত চূণ সানি ল'ৰা ছোৱালীয়ে উৰা উমোলা যুদ্ধৰ অভিনয় কৰিবলৈ লাচিতৰ দৰে সঁচা তৰোৱাল লৈ যুদ্ধ কৰিবলৈ এইচাম দেশপ্ৰেমিকৰ কলিজাত সাহস নাই নাম্বাৰ থ্ৰীটো হ'ল আন্ধাৰ ৰাতিৰ সুযোগ লৈ সমাজৰ চকুত ধূলি দিয়া জীৱিকা সন্ধানী ভদ্ৰ বনিতাৰ চৰণঘাত লভিচা কট এই বাখ্যাটোও তোমালোকৰ এক্সামৰ বাবে ভেৰি ভেৰি ইম্পৰ্টেণ্ট ইয়াৰ উত্তৰটো হ'ল উপৰোক্ত কবিতাভাষী আমাৰ অসমীয়া পাঠ্যপুথি সাহিত্যসৌৰভৰ অন্তৰ্গত ভৱানন্দ ৰক্তৰ ৰাজপথ কবিতাটোৰ পৰা তুলি দিয়া হৈছে কবিতাভাষীৰ জৰিয়তে আধুনিক সভ্যতাই সৃষ্টি কৰা প্ৰেমৰ নগ্ন ৰূপটো উদঙাই দিব খুজিছে কবিত ৰক্তই ৰাজপথ কবিতাটোত আধুনিক সভ্যতাই সৃষ্টি কৰা অৱক্ষয় ৰূপটো দেখুৱাবলৈ যত্ন কৰা হৈছে য'ত নিশাৰ অন্ধকাৰৰ সুযোগ লৈ জীৱিকাৰ সন্ধানত অহা ভদ্ৰ নাৰীৰ কোনো ধনী ব্যক্তিক নিজৰ শৰীৰ বিক্ৰী কৰি এসাঁজ আহাৰৰ যোগাৰ কৰিব লগা হয় নম্বৰ ফ'ৰটো হ'ল এইখন এখন মহাকাব্য পৰ্বতৰ মৌনোভাষাই লিখি যোৱা তেজ বুৰঞ্জী এই ব্যাখ্যাটো তোমালোকৰ এক্সামত বহুবাৰ ৰিপিট হৈছে গতিকে এইটোও ভেৰি ভেৰি ইম্পৰ্টেণ্ট ইয়াৰ উত্তৰটো হ'ল উপৰোক্ষ কবিতাভাষী আমাৰ অসমীয়া পাঠ্যপুথি সাহিত্যসৰভৰ অন্তৰ্গত হেমবৰুৱা ৰচিত এখন চিঠি কবিতাটোৰ পৰা তুলি দিয়া হৈছে সৈনিকৰ জীৱন আৰু যুদ্ধক্ষেত্ৰই যে এখন মহাকাব্য সদৃশ তাকেই কবিতাভাঁকিৰ জৰিয়তে বুজাবলৈ যত্ন কৰা হৈছে এজন সৈনিকৰ জীৱন সহজ নহয় তেওঁৰ অন্তৰত লুকাই থাকে ভাষাৰে প্ৰকাশ কৰিব নোৱাৰা হাজাৰ মৰ্মস্পৰ্শী বেদনা মহাকাব্য যিদৰে হতহত তেজেৰে লিখা বুৰঞ্জী থাকে এই সৈনিকসকলৰ জীৱন তেনেকুৱা প্ৰতি মুহূৰ্ততে যুদ্ধৰ বাবে সাজু থাকিব লগা হয় কোন সময়ত শত্ৰুৰ হাতত নিজকে আত্মসমৰ্পণ কৰিব লগা হয় তাৰ ঠিকনা নাই নাম্বাৰ ফাইভটো হ'ল গঙাতে উৰি লৈ গঙাৰে চিলনী বালিতে উৰি লৈ ঘোঁৰা সেন্দুৰী টিঙতে বহি উটি গ'লে ৰতনী ধনাইৰ পৰা উত্তৰটো হ'ল ইয়াৰে উক্ত কবিতাভাষী আমাৰ পাঠ্যপুথি সাহিত্যসৰবৰ অন্তৰ্গত ধনবোৰ আৰু ৰতনী নামৰ কবিতাটোৰ পৰা তুলি দিয়া হৈছে ৰতনীৰ প্ৰতি ধনবৰৰ মনত উন্মেষ হোৱা গভীৰ প্ৰেমৰ ছবি কবিতাটিৰ মাজেৰে প্ৰকাশিত হৈছে ধনশিৰি মুখৰ ৰতনীৰ মাক বাপেকৰ সৈতে কিছুদিন ধনবৰহঁতৰ ঘৰত থকাৰ সময়ত দুয়োৰে মাজত প্ৰেমৰ উন্নেষ ঘটে দুয়োৰে মাজত থকা প্ৰেমৰ কথা গম পাই ৰতনীক মাক বাপেকে ঘৰলৈ লৈ গ'ল ধনবৰ ভাগি পৰিল সেই লুইতৰ পাৰত বহি বিলোপ কৰিবলৈ ধৰিলে ৰতনীৰ অবিহনে ধনবৰৰ জীৱন যান বৃথা মনৰ বেজাৰত সেন্দুৰী টিঙত বহি উটি যোৱা ৰটনীক কাল শত্ৰু বুলি কয় কিয়নো প্ৰথমে ভালপোৱা দি পিছত বুকুৰ কামিহাৰ ভাঙি ৰটনীত আঁতৰি গৈছে যাৰ বাবে ধনবৰৰ জীয়াই থকাৰ হেঁপাহ নোহোৱা হৈছে লুইতৰ পাৰত বিনী জুলীয়া অৱশেষত ৰতনীৰ বেজাৰতে ধনবৰ লুইটৰ বুকুত যা গৈছে ধনবৰৰ বিলোপত ৰটনীৰ প্ৰতি গভীৰ প্ৰেম প্ৰকাশ পাইছে এই বাখ্যাটো তোমালোকৰ এক্সামৰ বাবে ভেৰি ভেৰি ইম্পৰ্টেণ্ট নাম্বাৰ ছিক্সটো হ'ল মৃত্যুৱে যদি অভিনন্দন জনায় সেই মৃত্যু পাৰিজাত ফুল তাত দেৱতাৰ আশীৰ্বাদ আছে এই বাখ্যাটো তোমালোকৰ এক্সামৰ বাবে ভেৰি ভেৰি ইম্পৰ্টেণ্ট ইয়াৰ উত্তৰটো হ'ল উপৰোক্ত কবিতাভাষী আমাৰ অসমীয়া পাঠ্যপুথি সাহিত্য সৰোভৰ অন্তৰ্গত হেমবৰুৱাৰ ৰচিত এখন চিঠি কবিতাটোৰ পৰা তুলি দিয়া হৈছে কবি বৰুৱাই মৃত্যুক দেৱতাৰ আশীৰ্বাদ পালিজাত ফুলৰ লগত তুলনা কৰিছে উক্ত কবিতাভাষীৰ জৰিয়তে এজন সৈনিক হোৱা সঁচাকৈয়ে বহুত টান তেওঁলোকৰ জীৱন দেশ মাতৃৰ বাবে উৎসৰ্গিত যিকোনো মুহূৰ্তত শত্ৰুপক্ষৰ লগত হোৱা আক্ৰমণত প্ৰাণ যাব পাৰে তাৰ বাবে সৈনিকসকল সদায়ে সাজু তেওঁলোকৰ বাবে মৃত্যু আত্মাৰ দৰে অবিনেশ্বৰ আত্মাৰ যিদৰে মৃত্যু নাই সৈনিকৰ মৃত্যু তেনেকুৱা অৰ্থাৎ মৰি অমৰ কবিয়ে তেনে মৃত্যুত দেৱতাৰ আশীৰ্বাদ পাৰিজাত ফুল আখ্যা দি সৈনিকৰ জীৱনৰ মহত্ব প্ৰকাশ কৰিছে এখন চিঠি কবিতাটোৰ জৰিয়তে কুৱেশ্যনছ নাম্বাৰ ছেভেনটো হ'ল বনকুঁৱৰী কবিতাটোৰ মূলভাৱ লিখা এই মূলভাৱটো তোমালোকৰ এইবাৰৰ এক্সামৰ বাবে ভেৰি ভেৰী ইম্পৰ্টেণ্ট ইয়াৰ উত্তৰটো হ'ল বনকুঁৱৰী কবিতাটোৰ কবিয়ে প্ৰকৃতিৰ অপৰূপ সৌন্দৰ্যৰ মাজত উমলি ফুৰা বনকুঁৱৰীৰ ৰূপ আৰু ধেমালি দেখি এক অনিৰ্বাচনীয় আনন্দৰ সন্ধান পাইছে এক গহীন নিজান ৰূপৰ বেলা কোনোবাই যেন হুহুৰি মাৰি কাৰোবাক আমন্ত্ৰণ জনাইছে বতাহৰ বা লাগি আছে গছৰ আগবোৰে হালি জালি নাচিছে পাতবোৰ থৰ থৰকৈ কঁপিছে আৰু শুকান পাতত মৰমৰ ধবনি উঠিছে লতাবোৰে মৰমতে যেন ইটোৱে সিটো খাপটি ধৰিছে আৰু পাতৰ আঁৰৰ কঁপতিয়ে জুমি জুমি তাক চাবলৈ ধৰিছে কুলকুলকৈ বৈ যোৱা নদীখনলৈ চাই বিৰিখে হালি জালি হাঁহিছে তাৰ মাজতে আকৌ ভুকুল এজোপা তামোল লেটেকুৰে ভেটি এটাই এৰাবাৰী এখনৰ চিন দাঙি ধৰিছে তাত বাঁহৰ মাজে মাজে যেন কোনোবা ঘূৰি ফুৰিছে পাতে পাতে ফুচফুচাই কিবা কথা পাতিছে গাতে গা লগাই কপৌ উটিয়ে মনৰ মৰম যাচিছে যখিনী কন্যা যেন কণমানি ছোৱালী এতিয়াই এটা হৰিণি পোৱালি আনি জানৰ পাৰত পানী খুৱাইছে এপাকত আকৌ আন দু আন দুজনীৰে সৈতে মুকলি চুলিৰে টুকটুককৈ চাপৰি বজাই নাম ধৰিছে ফুল ছিঙিছে কপ খাৱটি ধৰি চুমা যাচিছে সোপাত বনৰ পখিলা গুজিছে মুকুতাৰ মণি হিৰজ জিলিকা এটাই সৌন্দৰ্যময়ী কুঁৱৰীৰ লগত জলৰ দেৱী নিয়ৰি বতাহে গৰমৰ ভিক্ষাৰী হয় প্ৰাণৰ অমিয়া মধুৰী বিচৰাত দুয়ো প্ৰকৃতি কুঁৱৰীয়ে বতাহক মিচিকি হাঁহিৰে আনন্দিত কৰিছে আনন্দৰ ধ আনন্দৰ থবে সমগ্ৰ প্ৰাণীৰ প্ৰাণ শিহলিত কৰি তুলিছে কবিতাটোত প্ৰকৃতিৰ অপূৰ্ব সৌন্দৰ্যৰ অনুভৱে কেনেকৈ প্ৰাণী জগতক অপাৰ্থিব অনিৰ্বাচনীয় আনন্দ দিব পাৰে কবিয়ে তাকে প্ৰকাশ কৰিব বিচাৰিছে স্বাক্ষক দৃষ্টিৰে প্ৰত্যক্ষ কৰা প্ৰকৃতি জগতখনৰ মাজত যে আন একো অপাৰ্থিৱ সত্তা লুকাই থাকে কবিয়ে যেন তাকেই সন্ধান দিব বিচাৰিছে এই কবিতাটোৰ মূলভাৱ তোমালোকৰ এক্সামৰ বাবে ভেৰি ভেৰি ইম্পৰ্টেণ্ট আৰু তোমালোকে এখন চিঠি কবিতাটোৰ মূলভাৱৰ চাই থবা মোৰ ইয়াতে এড কৰা নহ'ল কিন্তু এখন চিঠি কবিতাটো মোৰ ভাগত তোমালোকৰ এইবাৰৰ এক্সামৰ বাবে ভেৰি ভেৰি ইম্পৰ্টেণ্ট গতিকে সেইটো তোমালোকে নিজৰ ফালৰ পৰা চাই ল'ব আৰু মোৰ এই চেনেলটো যদি প্ৰথমবাৰ বাবে আহিছা তেতিয়াহ'লে এই চেনেলটোক ছাবস্ক্ৰাইব কৰি কাষত থকা বেলাইকণটো প্ৰেছ কৰিবা আগলৈ এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'সমূহৰ বাবে তেতিয়ালৈকে থেংক ইউ ছ' মাছ জয় অসম